আপুনি ঘৰ নাই যোৱা যদি এই কাপোৰটো ক'ত পালে? একো নহয়, হ'ব দিয়া, তুমি গৈছা নহয়। আৰু মোৰ এনেও এইবিলাক জেগা যাবলৈ মন নাযায়, একেবাৰে মন নাযায়। ল'ৰা ছোৱালী এনেকুৱা কিবা ভুল কৰিলে কোন মাক দেউতাকে বাৰু বুজি পাব কওকচোন। ঠিক আছে, আপুনি মোক বুজাই দিয়ক, মই বুজি পামতো। নাই মানে মোৰো যাবলৈ মন আছিল, তাইও ক'লে যেতিয়া গুচি গ'ল। থেংক ইউ ছ' মাচ, আপুনি যে মোৰ কাৰণে কিমান কৰিছে। তই এইবোৰ কিয় ভাবিব লাগে? তই জাননে তই কি কৰিছ? আজি যদি ছাৰ অহাৰ পিছত মই এইখিনি কথা কৈ দিওঁ, তেওঁটো কি কৰিব জাননে?